নমস্কাৰ বন্ধু-বান্ধৱীসকল। বাস্তু অনুসৰি ৰান্ধনি ঘৰত কেতিয়াও শেষ হ'ব দিব নালাগে এই 5বিধ বস্তু, নহ'লে ঘৰৰ উন্নতিত বাধা আহি পৰে। বন্ধু-বান্ধৱীসকল, জানো আহক কি এই 5বিধ বস্তু, যি কেইবিধ ৰান্ধনি ঘৰত শেষ হ'ব দিলে ঘৰৰ উন্নতিত বাধা জন্মে। বন্ধু-বান্ধৱীসকল, প্ৰথমবিধ হৈছে সৰিয়হৰ তেল। খাদ্য বনোৱাৰ কাৰণে আমি সৰিয়হৰ তেল ব্যৱহাৰ কৰোঁ। অনেক সময়ত দেখা পোৱা যায় যে মানুহে তেল শেষ হোৱাৰ পিছতহে আৰু নতুনকৈ বজাৰৰ পৰা তেল আনিব যায়। এনেকুৱা ভুলতো কৰিব নালাগে। ঘৰত সৰিয়হৰ তেল শেষ হোৱাৰ আগতে কিনি আনক। সৰিয়হৰ তেলৰ সম্বন্ধ শনি গ্ৰহৰ লগত মনা হয়। সৰিয়হৰ তেল ৰান্ধনি ঘৰত শেষ হোৱাৰ অৰ্থ এইটো বুজায় যে আপোনালোকে শনিদেৱৰ প্ৰকোপৰ বলি হ'ব পাৰে। বন্ধু-বান্ধৱীসকল, সম্ভৱ হ'লে প্ৰত্যেক শনিবাৰে সৰিয়হৰ তেল দান নিশ্চয় কৰক। দ্বিতীয়টো হৈছে নিমখ। ৰান্ধনি ঘৰত নিমখ অবিহনে খানাই বনাব নোৱাৰি। কিছুমান মানুহে টেমাত থোৱা নিমখখিনি প্ৰথমে শেষ কৰি লয় আৰু নতুনকৈ তাত নিমখ ভৰায়। জ্যোতিষশাস্ত্ৰত নিমখক ৰাহুৰ পদাৰ্থ মনা হৈছে। ৰান্ধনি ঘৰত নিমখ শেষ হ'লে ৰাহুৰ কুদৃষ্টি আপোনালোকৰ তাত পৰে আৰু আপোনালোকৰ কামবিলাকৰ অৱনতি হ'ব ধৰে আৰু আপোনালোকে আৰ্থিক সমস্যাৰ সন্মুখীন হ'ব লগাত পৰিব লাগে। বন্ধু-বান্ধৱীসকল, ধ্যান ৰাখিব, কেতিয়াও ৰান্ধনি ঘৰত নিমখৰ টেমা খালী হ'ব নিদিব আৰু এইটো কথাৰো ধ্যান ৰাখিব যে কেতিয়াও বেলেগৰ ঘৰৰ পৰা নিমখ খুজি নানিব। এনেকুৱা কৰিলে আপোনাৰ ঘৰৰ ভঁৰাল সদায় খালী হৈ থাকিব। তৃতীয়টো হৈছে চাউল। বন্ধু-বান্ধৱীসকল, চাউলৰ সম্বন্ধ শুক্ৰ গ্ৰহৰ লগত মনা হৈছে। শুক্ৰ গ্ৰহক ঐশ্বৰ্য, বুদ্ধি আৰু ভৌতিক সুখৰ কাৰক মনা হৈছে। বন্ধু-বান্ধৱীসকল, চাউল ঘৰত শেষ হোৱা মানে শুক্ৰ গ্ৰহৰ দোষ বুজোৱা হয় আৰু শুক্ৰ গ্ৰহৰ দোষ লাগিলে পতি-পত্নীৰ মাজত সম্বন্ধ তিক্ত হ'ব ধৰে। এই কাৰণে ঘৰত চাউল কেতিয়াও শেষ হ'ব নিদিব আৰু শেষ হোৱাৰ আগতে ঘৰত নতুন চাউল আনি ল'ব। চতুৰ্থটো হৈছে হালধি। ৰান্ধনি ঘৰৰ মছলাৰ ভিতৰত হালধি এনেকুৱা বস্তু যিটোৰ প্ৰয়োগ সকলোতে কৰা হয়। জ্যোতিষশাস্ত্ৰৰ দৃষ্টিকোণৰ পৰা দেখা গ'লে হালধিক বৃহস্পতি গ্ৰহৰ লগত সম্পৰ্ক মনা হৈছে। যদি আপোনাৰ ৰান্ধনি ঘৰত হালধি শেষ হয় তেনেহ'লে এইটো গুৰুদোষৰ সমান মনা হৈছে। গুৰুদোষ হ'লে আপোনালোকৰ ধনৰ অভাৱ হ'ব ধৰিব। কৰ্মসংস্থানৰ দিশৰ পৰাও আপুনি পিছুৱাই যাব। এই কাৰণে ৰান্ধনি ঘৰত যেতিয়াই হালধি শেষ হ'ব ধৰিব তাৰ আগতে নতুন হালধি আনক। ঘৰত হালধি শেষ হোৱা মানে ধনৰ অভাৱৰ লগতে ঘৰত জাক-জমকতা শেষ হ'ব ধৰে আৰু শুভ কাৰ্যতো বাধা আহি পৰে। বন্ধু-বান্ধৱীসকল, ধ্যান ৰাখিব, কেতিয়াও কাৰো পৰা হালধি নানিব আৰু কাকো নিদিব। পঞ্চমটো হৈছে আটা। কিছুমান ঘৰত এনেকুৱা দেখা পোৱা যায় যে ৰান্ধনি ঘৰত আটা গোটেই শেষ হোৱাৰ পিছত নতুনকৈ আটা আনে। বন্ধু-বান্ধৱীসকল, যদি আপোনালোকেও এনেকুৱা কৰি আছে তৎক্ষণাৎ বন্ধ কৰি দিয়ক। ৰান্ধনি ঘৰত আটা একেবাৰে শেষ হোৱাৰ আগতে আনক। আটাৰ বাচনত কেতিয়াও আটা শেষ হ'ব দিব নালাগে। ইয়াৰ পৰা আপোনালোকৰ ধন হানি হোৱাৰ লগতে সমাজতো আপোনাৰ মান-সন্মান হানি হয়।